আজি আমি ওলাই আহিবলগীয়া যে এটা প্ৰতিবাদ, আমি যিটো আমি মৌন প্ৰতিবাদ, আমি আজি একদম মৌন প্ৰতিবাদ কৰিছিলোঁ। আমাৰ শিল থাকোঁ যিখিনি মানে কাৰ্যকলাপবোৰ হৈ আছে আমি আগতো কৰিছিলোঁ, কিন্তু এইবাৰ আমি এইকাৰণে কৰিবলগীয়া হৈছে কাৰণ কিয়, এইবাৰ প্ৰথম আমাৰ অসমত আমাৰ অসমীয়া বোৱাৰী জীয়ৰী আজি উলংগ হৈ পেলাই প্ৰতিবাদ কৰিবলগীয়া হৈছে। কিহৰ কাৰণে? একবাৰত তেওঁলোকৰ ওপৰত যিটো অত্যাচাৰ কৰিছে, তেওঁলোক ঘৰহীনা কৰিছে, গৃহহীন কৰিছে, সেইটো কাৰণে আজি তেওঁলোকে তেনেকুৱা ধৰণৰ প্ৰতিবাদ কৰিবলগীয়া হৈছে। আৰু এইটো যে কৰিছে বা শাসিত চৰকাৰখনে তেওঁলোকৰ লগত কোনো ধৰণৰ মেল মিটিং বা কোনো ধৰণৰ সম্প্ৰীতি কোনো ধৰণৰ কথা বতৰা কৰা নাই, তেওঁলোকে অকল উচ্ছেদৰ ওপৰত উচ্ছেদ কৰি আছে। আৰু তেওঁলোকে কোনো দিনেই তেওঁলোকে এই ভূমি এৰিব নিবিচাৰে, কাৰণ কিয় এইখন চৰকাৰেই কৈছিলে মাটি ভেটি আৰু জাতি ওপৰত তেওঁলোকে কথা কৈছিলে, আৰু আজি তেওঁলোকে কৰি আছে কি? তেওঁলোকে অসমবাসী ৰাজ্য বিপদে পৰিচালনা কৰা আমি দেখিবলৈ পাইছোঁ। গতিকে আমি অনাগত দিনত আমি বিজেপি চৰকাৰক আমি অনুৰোধ জনাম যাতে এনেকুৱা কাৰ্যকলাপ নকৰে, আৰু তেওঁলোকৰ লগত অনতিপলমে এটা কুমীমাংসা কৰি যাতে তেওঁলোকৰ লগত এটা মিটিং কৰে, আৰু তেওঁলোকৰ যি প্ৰাপ্য, তেওঁলোকৰ যি ক্ষতিপূৰণ দিবলগীয়া আছে সেইখিনি দিব লাগে বুলি আমি আম আদমী পাৰ্টিৰ তৰফৰ আমি বিজেপি চৰকাৰখন আমি দাবী জনাইছোঁ। 20-25 লাখ টকালৈকে আমি কৰি দিম। আম আদমী পাৰ্টি যেতিয়া শিলসাগৰ উচ্চেদ সন্দৰ্ভত আমি যোৱা দুবছৰ ধৰি সৰব হৈ পেলাই যোৱা 4 মাহ আগত যেতিয়া আমি প্ৰতিবাদ কৰিছিলোঁ প্ৰথমবাৰ উচ্ছেদ কৰিব যাওঁতে, তেওঁ সংবাদ মাধ্যমৰ আগত ডিঙিৰ শিৰ পেলাই পেলাই কৈছিলে তেখেতে বোলে প্ৰতিটো পৰিয়ালক 20-25 লাখ টকাকৈ ক্ষতিপূৰণ দিব। আজি সেই শিলসাগু আজি অতীতৰ পৰা থকা সেই খাল ডোংবিলাক সাধাৰণ ৰাইজে, তেখেতে যেতিয়া গুৱাহাটীৰ ডেভেলপমেণ্ট মিনিষ্টাৰ আছিলে, এটা দালাল চক্ৰ হতুৱাই তেওঁলোকে সেই মাটিবিলাক বিক্ৰী দালালৰ পৰা যি টকা অধিগ্ৰহণ কৰিলে, সেই টকা অধিগ্ৰহণ কৰা কাৰবাৰ শেষ হ'ল। গাত হৈ থকা শিলসাগুখনৰ আজি শিল বালি ইটা পেলাই যেতিয়া সম্পূৰ্ণ শিলসাগুখন ফিলাপ হ'ল, তেতিয়া তেওঁলোকৰ বহিৰাগত পুঁজিপতিৰ সেই মাটিখিনি চকু পৰিছে। কাৰণ আপোনালোকে মন কৰিব, সচল আৰু হেঙাৰবাৰী সকলো চাৰিওফালে যিবোৰ ডাঙৰ ডাঙৰ জিঞ্জাৰ হোটেলকে আদি কৰি আজমকে আদি কৰি যিমানবোৰ নেতা পানী নেতা আছে তেওঁলোকে তাত কিন্তু বাহৰ পাতি আছে, সেই চকু তেওঁলোকৰ ৰাইজৰ খিলঞ্জীয়াৰ ওপৰত। ঠিক আছে, তেওঁ আপোনালোকে এক লোচা দিয়ে, দহ লোচা দিয়ে, একথা দিয়ে, ৰাইজক আপোনালোকে কি ক্ষতিপূৰণ দিব, তেওঁলোকক পুনৰ সংস্থাপনৰ কাৰণে কি ব্যৱস্থা কৰিলে, কি আলোচনা কৰিলে, আজিলৈকে কিন্তু ৰাইজ জাগ্ৰত হোৱা নাই এই বিষয়ৰ পৰা যে চৰকাৰখনে তেওঁলোকৰ বাবে কি চিন্তা কৰিছে। আজি শিশুসকলক, কমখন শিশুসকলক তেওঁলোকে শিশু সুৰক্ষাৰ অধিকাৰৰ পৰা